পৃথিৱীখন প্ৰয়োজনীয়তাৰ নিয়মমতে চলে। ঠাণ্ডা দিনত যিটো সূৰ্যৰ বাবে অপেক্ষা কৰে সেই সূৰ্যটোক গৰম দিনত তিৰস্কাৰ কৰা হয়। আপোনাৰ মূল্য তেতিয়া হ'ব যেতিয়া আপোনাক প্ৰয়োজন হ'ব। কলিযুগত সম্পৰ্কবোৰ এক খেলৰ দৰে হৈ পৰিব। স্বাৰ্থপৰতাৰ অবিহনে কোনো সম্পৰ্ক স্থায়ী নহ'ব। আনকি ৰাতিপুৱা ইজনে সিজনৰ সৈতে জীৱনজোৰা বন্ধনত শপত খোৱাসকলেও সন্ধিয়ালৈ ইজনে সিজনৰ প্ৰাণ ল'বলৈ ব্যাকুল হ'লেও তাক দেখি কোনেও আচৰিত নহ'ব। ধৰ্ম আৰু ঈশ্বৰ সমস্যাতহে মনত পৰিব। কলিযুগত ভগৱান কেৱল ধন হ'ব। যদি সাপ ঘৰলৈ আহে মানুহে লাঠিৰে আঘাত কৰে আৰু শিৱলিংগত দেখা পালে সেৱা কৰি গাখীৰ খাবলৈ দিয়ে। মানুহে সন্মান আপোনাক নকৰে, আপোনাৰ স্থান আৰু আপোনাৰ স্থিতিক সন্মান কৰে। মাকৰ বাহিৰে কোনো বিশ্বাসী হ'ব নোৱাৰে, দৰিদ্ৰতাৰ কোনো বন্ধু থাকিব নোৱাৰে। আজিও মানুহে ভাল চিন্তাধাৰাক নহয় সুন্দৰ চেহেৰাক গুৰুত্ব দিয়ে। সন্মান কেৱল ধনৰ মানুহৰ নহয়। কলিযুগ চলি আছে, সেয়েহে এইবিলাক চিন্তাধাৰা মনৰ পৰা আঁতৰাওক যে কোনো স্বাৰ্থৰ অবিহনে আপোনাৰ সৈতে কোনোবাই সম্পৰ্ক কৰিব। সেয়েহে আপোনাৰ ওচৰত এনেকুৱা কিবা এটা সংৰক্ষণ কৰি ৰাখক যিটো পাবলৈ মানুহে আপোনাৰ সৈতে জড়িত হয়। নিজকে খালী হ'বলৈ নিদিব, কিয়নো মানুহে খালী বস্তুবোৰ আৱৰ্জনা পাত্ৰত পেলাই দিয়ে। খালী হাতে আহিছিল আৰু খালী হাতে যাবগৈ লাগিব। আজি তোমাৰ, কাইলৈ কাৰোবাৰ, আৰু পৰখিলৈ আন কাৰোবাৰ হ'ব। আপুনি যাক আপোন বুলি মগন হৈ আছে এই আনন্দতাই আপোনাৰ দুখৰ কাৰণ। জীৱনত দুজন মানুহ থকাটো অতি গুৰুত্বপূৰ্ণ। প্ৰথমজন কৃষ্ণৰ দৰে, যিয়ে যুঁজ দিয়া নাছিল কিন্তু তথাপিতো জয় নিশ্চিত কৰিছিল। আৰু দ্বিতীয়জন কৰ্ণৰ দৰে, যি পৰাজয় সন্মুখত আছিল কিন্তু তথাপিতো এৰি যোৱা নাছিল। এয়া নিশ্চিত যে ভুল কৰি এজন ব্যক্তিয়ে বহু শিকে, কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে আপুনি গোটেই জীৱন ভুল কৰি থাকিব আৰু ক'ব যে মই শিকি আছোঁ।